জুবিন গাৰ্গ, নয়ন নীলিম সমাজৰ বহু প্ৰতিষ্ঠিত ব্যক্তিৰ চাহৰ সোৱাদ লৈ ভাল পোৱা এখন চাহৰ দোকান। কেইবা প্ৰকাৰৰ জৈৱিক চাহ আৰু চাহপাত পোৱা তিনিচুকীয়াস্থিত ৰেষ্টি। দেশৰ বিভিন্ন স্থানৰ লগতে বিদেশতো জনপ্ৰিয় এই তিনিচুকীয়াৰ ৰেষ্টিৰ জৈৱিক চাহপাত। দৈনিক কৰ্মব্যস্ততাৰ মাজতে এই কাপ চাহত চুমুক দিয়াৰ পিছতে মন ভৰি যাব আপোনাৰ। ৰঙা চাহ, গাখীৰ চাহ, অৰ্থডক্স চাহ নতুবা গ্ৰীণ টি একাপ খাব পাৰে তিনিচুকীয়াৰ এইখন চাহৰ দোকানত। ৰিক্সা চালক, ঠেলা চালকৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক, প্ৰশাসনিক, সাংস্কৃতিক, বাণিজ্যিক আদি বিভিন্ন ক্ষেত্ৰত প্ৰতিষ্ঠিত ব্যক্তি, দল সংগঠনৰ নেতা কৰ্মীলৈকে সকলোৱে দিনটোত এবাৰ চাহৰ পাত ল'বলৈ আহে তিনিচুকীয়াৰ এইখন দোকানলৈ। মটক ৰজা সৰ্বানন্দ সিংহই খন্দা তিনিকুণীয়া পুখুৰীৰ সমীপতে থকা তিনিচুকীয়াৰ এই চাহ দোকানখনৰ নাম হৈছে ৰেষ্টি। 15 টকাৰ মূল্যৰ পৰা আৰম্ভ কৰি বিভিন্ন মূল্যত বিভিন্ন চাহ আৰু কফিৰ সোৱাদ ল'বলৈ পোৱা ৰেষ্টিৰ চাহে সকলোকে আনি দিব পাৰে শৰীৰলৈ সতেজতা। এই চাহ দোকানখনৰ স্বত্বাধিকাৰী প্ৰবীণ আচাৰ্যই জনোৱা অনুসৰি চিটিচি অৰ্থডক্স গ্ৰীণ টিৰ লগতে ক্লাছিক কফি, ক্ৰীম কফি, বাটাৰ কফিৰ সোৱাদো ল'বলৈ পাব এই ৰেষ্টি। কি হয়, মানুহে কোনখিনি বস্তু বিচাৰে, একাপ চাহ খাই পেলাই যিখিনি সতেজতা বিচাৰে, সেই বস্তুখিনি আমি খুব সূক্ষ্মভাৱে মন কৰি পেলাই তাক আমি সেই কোৱালিটিটো মেইনটেইন কৰিছোঁ। তো সেইটোৰ কাৰণে কি হ'ল, আমি নিজৰববীয়াকৈ জৈৱিকভাৱে আমি চাহপাত প্ৰডাকশ্যন কৰি সেই কোৱালিটিখিনি আমি নিজেই চাওঁ। চাই পেলাই ইয়াত আমি কি হয়, গাখীৰ আৰু চেনি এই পৰিমাণখিনি খুব মেইনটেইন কৰি পেলাই আমি মানুহে সেই চাহকাপ খাই যাতে সোৱাদ পায় আৰু যিখিনি সতেজতা বিচাৰে সেই সতেজতাখিনি পাবৰ কাৰণে আমি যিমানখিনি দৰকাৰ সেই বস্তুখিনি আমি এনালাইচিছ কৰি পেলাই সেই বস্তুখিনি আমি এজন গ্ৰাহকক ছেটিছফেকশ্যন পোৱাক আমি সেই বস্তুখিনি কোৱালিটিখিনি মেইনটেইন কৰি পেলাই আমি দিওঁ। তো তাৰ ভিতৰত হ'ল ইনঅৰ্গেনিক আৰু অৰ্গেনিক। অৰ্গেনিক চাহকাপ খাই পেলাই মানুহৰ এটা টেষ্ট যিটো আছে সেই টেষ্টটোৰ অৰ্গেনিক খোৱা মানুহ এজনে ইনঅৰ্গেনিক চাহটো খালে নিজে ডিফাৰেঞ্চটো গম পাই যায় টেষ্টত। তো সেই বস্তুটো মেইনটেইন কৰিবৰ কাৰণে আমি সেই অৰ্গেনিকেলি ইয়াত প্ৰডিউচ কৰি পেলাই আমি নিজৰ চাহ নিজে আমি তাক মানুহক সেই সতেজতাটো আনিবৰ কাৰণে সেই মানুহক সেই বস্তুখিনি আমি প্ৰভাইড কৰিছোঁ। স্বত্বাধিকাৰী প্ৰবীণ আচাৰ্যৰ নিজৰ চাহ বাগানৰ জৈৱিক পদ্ধতিৰে প্ৰস্তুত কৰা উন্নত মানদণ্ডৰ ৰেষ্টিৰ চাহে এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তৰৰ চাহ প্ৰিয় ব্যক্তিৰ ঘৰৰ স্থান পাবলৈও সক্ষম হৈছে। তিনিচুকীয়ালৈ যদি কেতিয়াবা আহে তেতিয়া আপুনিও আহি এইখন চাহৰ দোকানত চাহ আৰু কফিৰ সোৱাদ ল'ব পাৰিব। উল্লেখ্য যে এইখন ৰেষ্টিত ঘৰতে প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ থলুৱা পৰম্পৰাগত পিঠাও পোৱা যায়। চলি এই চাহৰ দোকানখন, ইয়াৰ যিটো চাহৰ কোৱালিটি খুব ভাল আৰু ইয়াৰ চাহপাত যিটো হৈছে এইটো অৰ্গেনিক চাহ। অৰ্গেনিক চাহৰ কাৰণে আমাৰ মানে হেল্থৰ কাৰণেও কোনো তেনেধৰণৰ অপকাৰ নকৰে, অন্যবিলাক চাহত যিটো অপকাৰ কৰে। গতিকে মই ইয়াত চাহটো খাবলৈ আহোঁ। চাহটো এটা এক্সট্ৰা টেষ্ট এটা আছে। অকল মই মানে ইয়াত মোৰ কাৰণে আহোঁ বুলি নহয়, মই ঘৰৰ কাৰণেও ইয়াৰ পৰাই নিওঁ। মোৰ ঘৰত ইয়াৰ পৰাই চাহ খাওঁ আৰু ইয়াৰ উপৰিও মোৰ অফিচত যিমান মই বাহিৰলৈ কলকাতা মোৰ বহুত বহুত চিনিয়ৰ মানুহে ইয়াৰ পৰা চাহ লৈ যায়। ইনফেক্ট মই কোৰিয়াৰটো পঠাই দিওঁ ইয়াৰ পৰা। ইয়াৰ পৰা চাহপাত অষ্ট্ৰেলিয়ালৈও গৈছে, মই পঠাইছোঁ। তো হয়, ইয়াৰ চাহৰ কোৱালিটিটো খুবেই ভাল, ৰেষ্টি চাহৰ কোৱালিটিটো খুব ভাল। একচুৱেলি মানুহে টি লয় এক ৰিফ্ৰেছমেণ্টৰ কাৰণে,
কিছু রিফ্রেশমেন্ট ফিল করব লাগে না এই ইয়াত চাহপৰিয়ালৰ দ্বারাই এই রিফ্রেশমেন্টটো ফিল হয়। আমি সব দৈনন্দিন কামত আমার বহুত প্রেসার বা এই থাকে স্ট্রেস থাকে, যে স্ট্রেসখিনি আমি মুক্ত করব লাগে, যদি চাহ কাপ প্রয়োজন হয় কেতিয়াবা নিজে নিজে প্রয়োজন ফিল করো যে একাপ চাহ খাব মন গেছে, ক'ত খোৱা হয় বা এটা বিচাৰি পোৱা নাযায়। বিচাৰিলে আমি যদি আমি ইয়াতে ইন্ট্রোডিউস করি রিচটির কথা না, দেখিলো ইয়াতে খালো সঁচা ইয়াৰ রিফ্রেশমেন্টটো ভাল রিফ্রেশমেন্ট হয়ে যায়, যিটো ফেশন আপ হয় না এই চাহ কাপৰ দ্বারাই হয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।